চাইকেললে কৰ পৰা আছে তোমালোকে চন্দ্ৰপুৰ এই আৰু 10 টকা দিবচোন হেই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি হৈছে 15 আগষ্ট অৰ্থাৎ স্বাধীনতা দিৱস সো বহুত সুখী আমি কাৰণ আজি আমাৰ ভাৰত স্বাধীন হৈছিল তো আৰু ভাৰত স্বাধীনৰ কথাটো ক'বলৈ ওলাতে মই তাতা কৰিও আমি এল পি স্কুলৰ পৰা সদায় পতাকা উত্তোলন কৰি আহিছোঁ আজি প্ৰায় দুবছৰ তিনি বছৰমান হ'ল কলেজতো কৰিছিলোঁ কলেজত যেতিয়াৰ পৰা কৰোণাৰ কাৰণে লকডাউন পেণ্ডামিকৰ টাইম এইবিলাক আহি গ'ল তেতিয়াৰ পৰা মানে পতাকা উত্তোলন কৰাই নাই আৰু মানে তলত পতাকা উত্তোলন বহুতে কৰিছে মানে মই তলত নিজে যোৱা নাই চ' আজি আজিও পতাকা উত্তোলন হয়তো ক'তো কৰিব নাপামে কাৰণ হয়তো বহুত জেগাত কৰিলে যিহেতুকে বৰ্তমান টাইম হৈ গ'ল 9:30 চ' আজি এনেই অকণমান মটৰ ব্লগ কৰিম ওলাই যাম ৰাস্তাৰ ফালে যিৰ পৰা কেপচাৰ কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো আপোনালোকে চাই থাকক আৰু মই এনেই বিশেষকৈ নকওঁৱে যে আৰম্ভণিৰ টাইমত মই নকওঁৱে যে ছাবস্ক্ৰাইব কৰিব বুলি আজি কৈছোঁ যদি আপোনালোকৰ চেনেলটোত মোৰ নতুন কৰি আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তাত লাইক কৰিব কাৰণ এটা লাইকে মোক বহুত মটিভ দিয়ে তো আপোনালোকে চাই থাকক মই ধুনীয়াকৈ গা পা ধুয়াওঁ আৰু পতাকা চতকা বান্ধো তো বান্ধি কিনে মটৰ ব্লগ কৰি ওলাই যাম তো চাই থাকক অ'কে গাইজ এইখন হৈছে মোৰ স্কুটি একজেক্টলি মোৰ বুলিও নকওঁ এইখনত আমাৰ চাৰিটা বা তিনিটা বাঁহ আৰু মোৰ গোটেইকেইটাৰে হাত আছে আৰু ইয়াতে এইখন এনেকৈ বান্ধি দিম তো গাইজ আমি যাই আছোঁ এতিয়া অকণমান ওলাই কিনে বৰ্তমান বিকিয়ে মানে চলাই আছে স্কুটিখন আৰু মোৰ পৰা মানে মই এনেকৈ এই ভিউটো মানে বঢ়িয়া লাগিছে আৰু ইয়াৰ পৰা যিটো চাউণ্ড ওলাইছে নহয় মজা চাউণ্ড ওলাই আছে ইয়াৰ পৰা মানে এই ভিউটো মজা লাগিছে সেইকাৰণে আপোনালোকক দেখালে হয়তো আপোনালোকৰো এই ভিউটো ভাল লাগিছে তো চাই থাকক তো গাইজ অলপ দূৰ আমি আহি পালোঁ এইফালে আছে মূলত বিকি আৰু মই মানে মানে আমি এনেই আৰু অকণমান আজি স্বাধীনতা দিৱস বুলি ওলাই আহিছোঁ এটা মানে ৰাইড বুলি নকওঁ আৰু এনেই অকণমান ওলাই আহিছোঁ এনেকৈ ওলাই যাম এনেকৈ কোনফালেৰে যাওঁ একো ঠিকে হোৱা নাই মানে এনেই আহিছোঁ আৰু এনেই গোটেইখিনি ফুৰিম আৰু তো আপোনালোকক দেখাম তো গাইজ আহি গ'লো মই মটৰ ব্লগিঙত এটা কথা কওক এইখনৰ এটা মজা চাউণ্ড ওলাই আছে দিয়ক মজা চাউণ্ড ওলাই আছে সেই চাউণ্ডটো মানে একদম কিবা এটা বেলেগ ফিল দি আছে চ' আমি আৰু এইফালে এনেকৈ আমাৰ ৰামদিয়া অঞ্চলৰে হয় এইবিলাক ঠাই এইফালে আমি এনেকৈ গৈ আছোঁ ক'ত যাওঁ একদম মানে আটা পাত্তা একোৱে নাই মানে ক'ত যাওঁ বাছ আপোনালোকে চাই থাকিব লাগিব আৰু আমিও এনেকৈ গৈ থাকিম কোনোবা কোনোবা জেগা পাই যাম চ' চাই থাকক আৰু গাইজ অলপ আগতে ইয়াতে চাগে পতাকা উত্তোলন হৈ গৈছে এইখন ইয়াতে দেখিছে এনেকৈ আমাৰ মানে স্কুল বা কিছুমান মন্দিৰ মানে মছজিদ তাৰপিছত এইফালে আমাৰ স্কুল কলেজত বহুত বাৰ আমিও কৰিছোঁ পতাকা উত্তোলন মানে আমি মানে ময়ো কৰিছোঁ পতাকা উত্তোলন হয়তো আপোনালোকেও কৰিছে চ' ইয়াতো এনেকৈ পতাকা উত্তোলন কৰিছে চ' কাৰণ আপোনালোকক দেখাই দিলোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাইছে আৰু গাইজ অলপ দূৰ আহি ইমান ধুনীয়া এটা পৰিৱেশৰ মানে পৰিৱেশ এটা পাইছোঁ না মানে মজা লাগি গৈছে আকৌ দুফালে একদম এইফালে মানে পথাৰে পথাৰ এইফালেও পথাৰে পথাৰ আৰু মাজত এনেকৈ সৰু ৰাস্তা এটা বেছি ডাঙৰো নহয় চাগে এখন ট্ৰাকে ধৰিব তো মজা লাগিছে এই ৰাস্তাটো চাওক আপোনালোকে এবাৰ পৰিৱেশটো চাই লওক না কি মজা লাগিছে তো গাইজ আহি আহি এটা মজা লোকেশ্যনত আহি গ'লোঁ মানে এটা
যেহেতু আজি পবিত্ৰ দিন সো অকণমান পবিত্ৰ স্থানতে আহিছোঁ। আৰু এইটো মন্দিৰৰ নাম হৈছে ফিংগেশ্বৰ দেৱালয় আৰু এইটো হৈছে বংঘৰত অৱস্থিত। ভাল লাগিছে পৰিৱেশটো। সেইখন চাগে পাহাৰ, অঁ পাহাৰ, সেইখন চাগে নহয়, এইখন পাহাৰেই আছে গোটেইবিলাক মানে হঠাৎ চকুত পৰিছে। আৰু এইফালে আছে ধুনীয়া কৰি এটা পুখুৰী, চাই লওক পুখুৰী। ভিতৰত যাব তো গাইজ, এতিয়া আমি মানে মন্দিৰটোৰ ভিতৰত আহিলোঁ। বিকি নোসোমাই, তো বিকি মানে বিল্ডিঙৰ ওপৰত গৈছে। তো এই ৰ'ব, মই মানে মই ধূপ পেকেট জ্বলাই দিম, জ্বলাই দি কিনে সেৱা অভাগ কৰি কিনে গুচি যাম। ভিতৰত যাব পাৰিম নেকি? ইয়াৰ পৰাই হ'ব হ'ব দিয়ক। বাকী এইটো এনেকৈ ইয়াৰে পৰিৱেশটো চাই লওক, ইয়াতে এইটো জ্বলাই দিওঁ আৰু। তো গাইজ, মোৰ সেৱা কৰা হৈ গ'ল, ইমান মনটো মানে মানে শান্তি লাগিছে। এই ভিতৰত এতিয়া মানে হেৰি কৰিছে, এই পকাজন গ'ল আহি পেলাই। এই ভিতৰত ধুনীয়া ধুনীয়া মানে ভগৱান আছে দিয়ক। মানে ভিতৰত কেমেৰা মই নকৰিলোঁ, এইটো এইটো বাহিৰত আছে। আৰু ভিতৰতো যাব আপোনালোকে, টোটেল তিনিবাৰ সেৱা কৰিব লাগিব। মজা মজা আছে একদম ভগৱান, আৰু মোৰ মনটো বহুত ভাল লাগিছে। তো গাইজ, মই আহি গ'লোঁ আকৌ মটৰ ব্লগত, মানে এবাৰ বিকি চলাই আছে, এবাৰ মই চলাই চলাই মানে মিলাই লৈছোঁ। মানে আজি বতৰটো বঢ়িয়া আছোঁ সেইবাবে, আৰু এতিয়া গৈ আছোঁ হাজোৰ ফালে, আৰু আহিলোঁ মন্দিৰৰ পৰা। আৰু মন্দিৰৰ পৰা ইমান ধুনীয়া লাগিছে, মানে কি ক'ম আপোনালোকক, মজা শান্তি লাগিছে। আৰু আজি হৈছে স্বাধীনতা দিৱস, আৰু স্বাধীনতা দিৱস উপলক্ষে আমি বিকি আৰু মই ওলাই আহিছিলোঁ। আৰু গাইজ, প্ৰায় 3 কিলোমিটাৰ মানে এনেকুৱাই অফ ৰোডিঙে, মানে ৰাস্তাটো বহুত বেয়া বেয়া, মানে এই পকীৰে পকীবিলাক ভাঙি ভাঙি অকল শিলবিলাক ওলাই আছে। প্ৰায় 3 কিলোমিটাৰ মানে এনেকৈ আহিলোঁ, আৰু অকণমান আছে জাষ্ট, আৰু 200-300 মিটাৰমান আছে, তাৰপিছত আৰু ভাল ৰাস্তা আহিব। তো গাইজ, ভাল ৰাস্তা আহি গ'ল দিয়ক। আৰু এইটো এইখন আছে পমকাৰ হিল, কিন্তু এইখন আমি মই দেখাবলৈ অহা নাই, মই জাষ্ট দেখাবলৈ আহিছোঁ। ইয়াৰে ওপৰত মানে পতাকা উত্তোলন হয়, চ' সেই দেখাম। তো চাই দেখ, কৈ কি নাই দেখোন, ইয়াতেতো কৈছিল আগতে। চাইকেল লৈ ক'ৰ পৰা আহিছে তোমালোকে? চন্দ্ৰপুৰ, এই গুৱাহাটীৰ, তাৰ পৰা আহিছে চাইকেল লৈ ইয়ালৈকে। গেট দিয়া নেকি? গেট দিয়া চাইকেল নেকি? বাহ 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 বাহ, কেইটামানত ওলাইছা ঘৰৰ পৰা? মৰ্ণিং, ধুনীয়া ধুনীয়া, ভাল লাগিল। চ' গাইজ, আপোনালোকক দেখাবলৈ আহিছিলোঁ মানে ইয়াতে পতাকা উত্তোলন কৰে। চ' এইবাৰ ইয়াতে কৰা নাই, ওপৰতো চাগে কৰা নাই, ওপৰতো নকৰে। তো এইখিনি দেখাবলৈ আহিছিলোঁ ইয়ালৈকে, কিন্তু ইয়াতে নাই, তো বেয়া চা নাপাব আকৌ। তো ৰাইজ, ইহঁতকেইটা গ'ল ইয়াৰে মানে চন্দ্ৰপুৰৰ পৰা আহিছে ইয়ালৈকে, ধেমালি নহয় কিন্তু দিয়ক, চাইকেল লৈ। আৰু এখনৰ সুধিছিলোঁ চাইকেলখনৰ গিয়াৰকেইটা আছে, 22টা নে কি 24টা বুলি কৈছে ন কি। তো ভাল লাগিল। আৰু ইয়াতে পতাকা উত্তোলন হয়, এইবাৰ নাই। ইমান দূৰৰ পৰা কষ্ট কৰি আহিলোঁ, একো নাই বাৰু আপোনালোকক অহা বছৰটো, কিয় নাই, হয়তো কৰোণাৰ কাৰণে কিবা এটা কাৰণত নহ'ব পাৰে আৰু। তো বেলেগ একো প্ৰব্লেম নাই, তো আমি ইয়াৰ পৰা এতিয়া গৈ থাকোঁ। ৰ'ব ৰ'ব ৰ'ব, আৰু 10 টকাৰ দিবচোন, 10 টকাৰ কুছ ৰিয়েকশ্যন এনেকুৱা আছে, দিব দিব 10 টকা, একো নাই। তই মানুহে চাইছে কেনেকৈ নাচাই কেতো একবাৰ, সেইটোহে লাগে না মোক। তাৰ 10 টকাত দিব না, সঁচাই না। বাকী হা 10 টকাত একটুপ দিব, একটুপ হলেও হ'ব। ১০০ টকা চাওক, অঁ অঁ জানছি দেখোন, নাই এনেই অলপ ক'লোঁ আৰু, মানে মানুহে যে চকাই চকাই যে চাই সেইটোৰ কাৰণে। তো গাইজ, তেলটো ভৰাই ল'লোঁ, মানে মই এনেই 10 টকাৰ বুলি ক'লোঁ, মানে মই বহুত ৰিয়েকশ্যন ভিডিঅ' চাইছোঁ এনেকুৱা পেট্ৰল পাম্পত যাই কিনে 10 টকা, সিহঁতৰ মানে ছুপাৰ বাইক লৈ যায় দিয়ক,
আমাৰ দৰে নৰ্মেল স্কুটি বা বাইক লৈ নাযায়, সিহঁতে মানে লৈ যায় কিনে কয় 10 টকাত তেল দিবচোন বা 50 টকাত তেল দিবচোন তেনেকৈ কয়। চ' মই এবাৰ চালোঁ, তো সেয়ে আৰু। তো বাকী আৰু কি পাৰিছোঁ নাজানো ভিডিঅ'টোৰ মাজত দিবলৈ আপোনালোকৰ মাজলৈ। প্ৰথমতে ওলাই আহিছিলোঁ স্বাধীনতা দিৱস বুলি ঘৰৰ পৰা, তো ওলাই আহি কিনে অকণমান ৰাস্তাত যি পাৰিছোঁ সেই উঠালোঁ। তাৰপিছত অকণমান মন্দিৰটোত গ'লোঁ অলপমান, যিহেতু আজি পবিত্ৰ দিন আমাৰ ভাৰতবৰ্ষৰ বাবে, চ' সেইবাবে অকণমান ময়ো গ'লোঁ। যিহেতু মানে মন্দিৰটো তালৈকে গ'লোঁ, সেইবাবে ভিতৰলৈ গৈ পূজা কৰিলোঁ। তাৰপিছত আকৌ মানে পতাকা উত্তোলন কৰা কিছুমান মানে ঠাই দেখাবলৈ মই ভাবিছিলোঁ দেখাম বুলি আপোনালোক, কিন্তু পোৱামক্কা তাতে নাই, গতিকে ভিডিঅ'টো আৰু বেছি দীঘলৈ যাব যদি বেলেগত তেনেকৈ দেখাবলৈ গৈ থাকোঁ। তো এতিয়া আৰু বেছি দূৰত গৈ নাথাকোঁ, তো সেয়ে আৰু। তো আজি ভিডিঅ'টো এইখিনিয়ে আছিল, আৰু ইয়াতে ল'লোঁ পেট্ৰল পাম্পত, তাতে অকণমান শ্বট মানে ৰিয়েকশ্যনৰ। তো বাকী কেনেকুৱা পালে আপোনালোকে জনাব। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল, যদি ভিডিঅ' চাই ভাল পালে পোৱামক্কা তাৰ পৰা গৈ আছোঁ, আপোনালোক চাই থাকক। তো গাইছ, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল, যিমানখিনি পাৰিছোঁ আপোনালোকক দেখালোঁ। আমাৰ ইয়াৰে অকণমান মন্দিৰত গ'লোঁ, অকণমান আমাৰ ইয়াৰো নাছিলোঁ বংশৰৰ, চ' বিকি আৰু মই। তো আৰু যিমানখিনি পাৰিলোঁ মটৰ বোলো আপোনালোকক ক'লোঁ কথাখিনি। তো এনেকৈ ভিডিঅ'টো এটা বনালোঁ যিহেতু আজি স্বাধীনতা দিৱস। তো এনেতো ক'ত দূৰত যাব নোৱাৰিম মানে হেৰি কাৰণে, নেক্সট ইয়াৰ ভালকৈ এটা ৰাইড কৰিম, যেনেকৈ ৰিপাব্লিক ডে দিনা কৰিছিলোঁ 26 জানুৱাৰীৰ দিনা। আপোনালোকে চাব পাৰে, লিংক আছে ডেছক্ৰিপশ্যনত, চাব পাৰে। কিন্তু আপোনালোকে ভাল নাপাব মই জানো, চাব পাৰে এবাৰ। তো এইখিনি আছিল, যদি ভিডিঅ' চাই ভাল আছিল এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন যদি চেনেলটোত তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব। তো লগ পাম নতুন ঠাইত নতুন ভ্লগৰ সৈতে। টিল দেন টাটা, বাই বাই। সপোন দেখি থাকক, সপোনবোৰ পূৰণ কৰি থাকক, আৰু মোক পাহৰি নাযাব। Oh, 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 oh